পান দোকানত কেবল পানী নহয় লাভ কৰিব কিতাপ পঢ়াৰ সুবিধা কিতাপৰ প্ৰতি আকৃষ্ট হোৱাৰ উদ্দেশ্যে এটা এনজিঅ গ্ৰহণ কৰিছে বিশেষ পদক্ষেপ কিন্তু কোত এই ব্যতিক্ৰমী প্ৰচেষ্টা পান দোকানত কি থাকে পান তামোলৰ পৰিও পান দোকানত থাকে গুটখা চিপ্স চকলেট আৰু সুপাৰি জাতীয় আন বিভিন্ন সামগ্ৰীৰ পেকেট পান দোকানত কিতাপ থকাৰ নজিৰ নাই কিন্তু নলবাৰীৰ এই পান দোকানখনলৈ মন কৰক পান দোকানৰ কাষতেই ৰখা হৈছে বহু কিতাপ নলবাৰীত মেণ্ডেলা বুলি পৰিচিত বীৰেণ দাসৰ এই পান দোকানখনত উৎসাহ নামৰ এন জি অ'য়ে স্থাপন কৰিছে এটা পুথিভঁৰাল পান দোকানলৈ অহা গ্ৰাহকক পঢ়াৰ প্ৰতি আগ্ৰহী কৰিবলৈ এই ব্যতিক্ৰমী প্ৰচেষ্টা হাতত লৈছে এন জি অ'টোৱে উৎসাহ নামৰ এন জি অ'টোক উৎসাহ দিবলৈ এই পান দোকানখনত কিতাপ লুটিয়াই থকা দেখা গ'ল কবি প্ৰণৱ কুমাৰ বৰ্মনকো উৎসাহৰ যি মানে এটা উৎসাহজনক পৰিৱেশ ইয়াত গঢ় লৈ উঠিছে ল'ৰা ছোৱালীবিলাক আহিছে ইয়ালৈকে জুমবিলাক বান্ধিছে কিতাপৰ পাত লুটিয়াইছে আৰু মই ভাবিছোঁ তেওঁলোকে এই কামটো যেতিয়া আৰু বেছি আগবঢ়াই নিব তেতিয়া আমি এখন নতুন সমাজ দেখিবলৈ পাম অধ্যয়নৰ প্ৰতি জ্ঞানৰ প্ৰতি আগ্ৰহী তৰুণ প্ৰজন্ম পাম উল্লেখযোগ্য নলবাৰী চহৰৰ নাতিদূৰৰ তেৰেচিয়া গাঁৱৰ মেণ্ডেলা চকত মেণ্ডেলা বুলি খ্যাত এইগৰাকী ব্যক্তিয়ে জিলাখনৰ ভিন্ন প্ৰান্তত 50,000তকৈ অধিক গছ পুলি ৰোপণ কৰিছে নলবাৰীৰ পৰা ত্ৰিদীপ কলিতা News18 অসম নৰ্থ ইষ্ট কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত পুনৰ উখল মাখল পৰিৱেশ হাতী চাফাৰী মুকলিৰ দিনাই ৰাষ্ট্ৰীয় উদ্যানখনত দেখা গ'ল পৰ্যটকৰ ভিৰ হাতী চাফাৰী আৰম্ভ কৰাৰ পূৰ্বে হস্তী আৰু পৰ্যটকৰ কুশল কামনাৰে কৰিলে হস্তী পূজা কাজিৰঙাত পৰ্যটকৰ বাবে মুকলি হ'ল হাতী চাফাৰী পৰ্যটকৰ দল পিঠিত লৈ কাজিৰঙাত আকৌ দেখা গ'ল হাতীৰ চফৰ হাতী চাফাৰীৰ প্ৰথম দিনাই কাজিৰঙাত দেখা গ'ল পৰ্যটকৰ ভিৰ হাতী চাফাৰী আৰম্ভ কৰাৰ পূৰ্বে পৰম্পৰা অনুসৰি হাতী আৰু পৰ্যটকৰ কুশল কামনাৰে হস্তী পূজাত ভাগ ল'লে মাউতসকলে কোভিড প্ৰটকল মানি কহৰা বনাঞ্চলৰ মিহিমুখত ৰাইডিং টাৱাৰত নাৰিকল ভাঙি মুকলি কৰে ডি এফ অ' ৰমেশ গগৈয়ে পিডাকাটি হাতী চাফাৰী মুকলি কৰে ৰাষ্ট্ৰীয় উদ্যানখনৰ সঞ্চালক পি শিৱকুমাৰে হাতী চাফাৰীৰ প্ৰথম দিনাই ৰাজ্যৰ লগতে একাংশ বহিৰাজ্যৰ পৰ্যটকেও উপভোগ কৰিলে হাতী চাফাৰী আনন্দ মিহিমুখত হাতী চাফাৰী আৰম্ভ হ'লেও বনাঞ্চলৰ হাতী চাফাৰীৰ বাট পথ সুচল হৈ নুঠাৰ বাবে ব্যক্তিগত হাতী চাফাৰী মুকলি কৰাত পলম হ'ব বাগৰি বনাঞ্চলত এনে সদ্যহতে আমি 10টা হাতী যোগাৰ কৰিছোঁ পৰৱৰ্তী সময়ত টুৰিষ্টৰ ভিৰ চাই পেলাই এইটো বেলেগ ব্যৱস্থা কৰা হ'ব কোভিড সংক্ৰমণ ৰোধৰ বাবে পৰ্যটকৰ বাবে বন্ধ হৈ থকা কাজিৰঙাত 21 অক্টোবৰত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত জীপ চাফাৰী মুকলি কৰিছিল চাৰিটাকৈ বানত কাজিৰঙাৰ বাট পথ শোচনীয় হৈ পৰাৰ বাবে 21 অক্টোবৰত মুকলি হোৱা নাছিল হাতী চাফাৰী জীপ চাফাৰী আৰম্ভ হোৱাৰে পৰা প্ৰায় 3,000 পৰ্যটকে ৰাষ্ট্ৰীয় উদ্যানখন দৰ্শন কৰিছে এতিয়া হাতী চাফাৰী মুকলি অধিক পৰ্যটকক আকৰ্ষণ কৰিব কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানলৈ কাজিৰঙাৰ পৰা বিতুপন বৰা News18 অসম নৰ্থ ইষ্ট বাতৰিত পুনৰ সময় হৈছে বাণিজ্যিক বিৰতিৰ